নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোকে কুশলে আছে। আৰু আজি আমি জনপ্ৰিয় অভিনেতা বেহৰবাৰী আউটপোষ্টৰ কেকে দাৰ বিষয়ে আমি অলপ কথা জানিম আৰু তেওঁ কেইখনমান জনপ্ৰিয় ফটো বা তেওঁৰ পৰিয়ালৰ লগত মৰা ফটো আৰু তেওঁৰ পত্নী পুত্ৰ মাতৃ আদি দেখুৱাম আপোনালোকক। আৰু আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এতিয়া। আৰু যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে লাইক এটা কৰিবলৈ নাপাহৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি বিচাৰে ভিডিঅ'টো ভাল হৈছে তেনেহ'লে আপোনালোকে আনলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰে।